Hey guys, welcome back to my channel. Mama, আমি আনবক্সিং কৰিম। তো এটা পাৰ্সেল আহিছিলে। তো মই এটা আনবক্সিং কৰিম। এইটো মোৰ ফাৰ্স্ট আনবক্সিং ভিডিও। হোপ ভাল পাব আপোনালোকে। লেটস স্টার্ট। কি আছে চাও। ওকে ওকে ক্যামেৰাটো অকমান ডাউন কৰিম। Manu, oh Manu, it is what? Ani azuri ho gaya. Oh, Manu ki so aitu? Ki aitu? Etu ki dori ahibo ta aitu? Ki hoy? কি হয় লাগিবনে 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 মানুহ ওহো ওহো কি হয় মানুহ কি হয় জাম্প কৰি কিয় আছা মোবাইল পৰি যাব মোৰ তো यहाँ से স্লাইম মানু স্লাইম ওপেন কৰিম দে আমি স্লাইম মানু সো মানু স্লাইম ওকে ওকে টাচ কর টাচ Okay. Smell dulu. Okay, Manu. Manu, tumi kot? Koto Manu? Itu. Manu, hi ko. Hi. Appan pindi Manu, hi. So ya, Manu slime. Manu smile kora sune pari pine chua কত গলো মানু বৰাব নোৱাৰে মানু ফাইনালি আমাৰ মানু পুৰা বিজি স্লাইমৰ লগত খেলাত এণ্ড গাইজ প্লিজ যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপুনি নতুন হয় আৰু যদি আপুনি অলৰেডি মোৰ চেনেল সাবস্ক্ৰাইব কৰিছে তেতিয়াহ'লে থ্যাংক ইউ সো মাচ আৰু ভিডিঅ'বোৰ চাই থাকিব আজিলে বাই বাই টেক কেয়াৰ